হ্যালো নমস্কার, ওয়েলকাম টু মাই ইউটিউব চ্যানেল। আৰু এখন নতুন ভিডিও বলে আৰম্ভ কৰি আছো আজি। আৰু আজি আমি গৈ আছো এখন ধুনীয়া ঠাই চাবলৈ, যোনখন ঠাই চাবলৈ বহুত দিনৰ পৰা এটা ইচ্ছা আছিলে। আৰু তিনিবাৰ গৈছিলোঁ, তিনিবাৰ যোৱাৰ পিছত মই চাব নোৱাৰিছিলোঁ। আৰু আজিও আমি গৈ আছোঁ ফাইনেলি সেইখন ঠাই চাবলৈ। আপোনালোকৰ দৃশ্যটো চাই কিনে গম পাই গৈছে কোন ক'ত গৈ আছোঁ, আৰু যোন লোকেল আছে সিহঁতে গম পাই গৈ আছে মই কৈ আছোঁ। আৰু কিন্তু ভিতৰত গৈ কিনে আপোনাক দেখাম কিমান ধুনীয়া ঠাই হয়, আৰু সৰু মৰু ঠাই হয়, বহুত ধুনীয়া ঠাই হয়। আপোনালোকে আহিব পাৰিব, ফুৰিব পাৰিব। বলক, বহুত খোলা খোলা দেখি আছোঁ ন, মানে আপোনালোকে গম পোৱা নাই চাগে মই ক'ত আহিছোঁ এতিয়া। আৰু মই এতিয়া আহি আহি এটা বহুত ধুনীয়া ঠাই পালোঁ, আৰু এতিয়া ভিতৰলৈ সোমালৈ সোমাওঁ, সোমাই কাৰণে দেখাওঁ আপোনালোকক কেনেকৈ লাগে। বলক, বহুত বেছি গৰম আছিলে আজি আৰু ইমান ধূপ দি আছে, তাৰ কাৰণে মই বহুত বেছি গৰম লাগি আছে। আৰু এই গৰমৰ মাজত আমি আহিছোঁ চোৱাক ক'ত আহিছোঁ, ইমান ধুনীয়া ফাউণ্টেইন। আৰু ইমান ধুনীয়া নেচাৰৰ মাজত এখন পাৰ্ক, এই পাৰ্কখন হৈ গ'ল আপোনাৰ ডিগবৈ পাৰ্ক। আৰু ইয়াত এণ্ট্ৰি ফিজ ফ্ৰী আছে, ইয়াত কোনো টকা চকা নালাগে, খালি আপোনাৰ এড্ৰেছ প্ৰুফ লাগে, এড্ৰেছ প্ৰুফ লৈ আহিলে হৈ গ'ল। আৰু ভিতৰত বহুত ধুনীয়া হয়, বহুত ডাঙৰ হয়। এই দেখো ছোৱালীজনীয়ে কিবা ৰিলছ বনাই আছে, সেই পাৰ্কৰ ভিতৰত যোনকেইটা মানুহ আছিলে নহয় গেটৰ ভিতৰত, সেইকেইটা মানুহ কৈ আছিলে কি এই পাৰ্কত আহিছোঁ কি ছোৱালী ছোৱালী লৈ আহিব লাগে। ছাজেশ্যন বহুত ভাল কৰি আছে, বহুত ভাল ছাজেষ্ট কৰিছে। শুনিকিনে অলপ হাঁহি আছে, মই কৈছোঁ ছোৱালী ছোৱালী লৈ আহিবলৈ নাই, এনেই ফুৰিবলৈ আহিছোঁ আৰু চোৱা নাই আগত, মই এতিয়া চাবলৈ আহিছোঁ। যিমানবাৰ আহিছোঁ সিমানবাৰ মই সোমোৱাব পৰা নাই, কিবা প্ৰব্লেম আছিলে। এই ৰাহুলৰ টোপনি লাগি আছে নেকি, যেনেকৈ লাগি আছে, সি পূৰা টোপনি নিচিনাই মাৰি আছে। সি ইমান স্পীডত বাইক চলাই আছিলোঁ ন, মই পিছত বহি আছিলোঁ ন, মোৰ তেনেকৈ লাগি আছে মই ফাইটাৰত বহি আছিলোঁ নেকি। এই ফাইটাৰটো ওপৰ পিনে গ'লে যেনেকৈ চাউণ্ড মাৰে নহয় তেনেকৈ চাউণ্ড মাৰি আছিলে। মই বাইকত বহি অহা নাই তেনেকৈ লাগি আছিলে, মই ফাইটাৰত বহি গৈ আহিছোঁ এতিয়া ইয়াত। এতিয়া মোৰ তেনেকৈ লাগি আছে, মই শ্বিলঙত যেতিয়া গৈছিলোঁ নহয় তেতিয়া খালি এনেকৈ চিৰি বগাই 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 গৈ আছিলোঁ, এতিয়াও চেমি হৈ গ'ল, এতিয়াও পাহাৰৰ ওপৰতে আছোঁ, নমা উঠা নমা উঠা নমা কৰি থাকিব লাগে। অ' এইখানে ইয়াত হেঙিং ব্ৰিজ আছিলে, চাই আহোঁ হেঙিং ব্ৰিজখন। হেঙিং ব্ৰিজখন বন্ধ আছে চাগে, বন্ধ কৰি ৰাখিছে, তলা মাৰা আছে, এই তলা মাৰি ৰাখিছে। মই ইয়াৰ পৰা এইটো ব্ৰিজখন দেখাই দিম, সেইডোখৰ মেইন ৰোড আছে, সেইডোখৰ মেইন ৰোড আছে। ইয়াত আগত ব'টিং ছিষ্টেম আছিলে, ব'টিং ছিষ্টেমটো বন্ধ কৰি দিলে, ব'টিং ছিষ্টেমটো বহুত ভাল আছিলে। আৰু ইয়াত অহা মানে কি আৰু, ছোৱালী লৈ আহিব লাগে খালি, অকল ছোৱালী লৈ আহিব লাগে, খালি ছোৱালী ছোৱালী ছোৱালী, য'ত যাব ত'তে খালি ছোৱালী ছোৱালী ছোৱালী। এতিয়া ওপৰত যাওঁচোন, ওপৰত গৈ কিনে চাওঁ কি আছে ওপৰত। তলত পৰা ওপৰত উঠিছোঁ বগাই বগাই, ওপৰত আহি কিনে গম পাইছোঁ চালে ঘৰ আছে আৰু একো বস্তু নাই, চালে টুপি পিন্ধাই দিলে দেই। চব নেচাৰৰ মাজত কিমান ধুনীয়া এটা পাৰ্ক, সৰু মৰু বহুত ধুনীয়া লাগি আছে। আৰু মানুহকেইটা আৰামছে বহি আছে ইয়াত, মজা আছে, ঠাণ্ডা আছে এইডোখৰ বতৰকেইটা, আৰু গছৰ তলত তলত চব মানুহ বহি আছে, ছোৱালী আৰু ল'ৰা ছোৱালী চব বহি গৈ টাইম পাছ কৰি আছে।
আইছো যদি পুরাই চাই দিও তুমি জনে আহা না ডিগবৈ পার্কত এইখন ভিডিও চালে পুরো পার্কখন দেখা হৈ যাব আৰু মানে বেলেগ আৰু কিবা একো নাই সেইকেইটাই আছে জঙ্গল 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 জঙ্গলের মাঝে আর একই নাই এইখন পার্কতে আপনার সরস্বতী পূজার সময় আপনার একদম মানে সিটি নাই পাবো পুরা ঠাই পুরো ভরি যাব মানুষগুলো সব লড়া ছোয়ালী সরস্বতী পূজার টাইম সব তাত গুছি যাব এই সেম এবার আমি গৈছিলো ফুবলে এনে চাইছো ইমান ভিড় তারপর আমি সোমাব পারা নাই পার্কের মানুষ কে আসলে যে ইমান বেশি ভিড় আছে যাব নিদিও আর বহুত বেশি মানুষ হয়ে গেল উল্টিয়ে ওলাবলে টাইম হয়ে গেল তার কথা আমি যাই নাই আই দেখো সব সব লড়া ছোয়ালী আরামসে ভাবে একদম গপ সপ করে আছে সিঁড়িখন অল্প ধুনিয়া আছে এখন বহুত বেশি স্পিড মারবলে চান্স আছে তাত একদম পানি পানি একদম হয়ে গেল বরষুণ দিয়া কারণে পিছলিয়া হয়ে গেল আর এখন পার্কটা হয়ে গেল গভর্নমেন্ট পার্ক হয় তার কারণে কোনো টিকিট চিকিট না লাগে এটা ফ্রি হয় আর খালি আপনার অ্যাড্রেস প্রুফ লিয়ে আইলে হয়ে গেল অ্যাড্রেস প্রুফ থাকলে আর একটু না লাগে মছলি জল কি রানী হ্যাঁ মছলি আছে না নাই ইমান দূরের পর আইসো নয় আই কিনে লাগিছে আর একই নাই বে লাগিছে কিন্তু সেই ঘরের দূরত বই কিনে ছোয়ালীলে কিনে বই কিনে লেকচার মারি ভাল পাওয়া সেইখান প্লেস এইটু হয় কাকতে ডিগবৈ রিফাইনারি আর নহয় ইন্ডিয়ার ফার্স্ট রিফাইনারি ডিগবৈ আছে আর গম পায় আপনার আর সেইটো রিফাইনারিট ওসরতে লগা রিফাইনারি আর এটা ট্রেন গৈ আছে গৈ আছে ট্রেন গৈ আছে সব ট্রেন এই গরমটা অল্প আল্টিমেট লাগি আছে আল্টিমেট গরম দিয়ে আছে গরম মাজত কোথায় কি ধুনিয়া পাউন্ডিং কি ধুনিয়া বতাহ কি ধুনিয়া পাউন্ডিং দিয়া ও ও বহুত পিছল আছে রে চারিপিনে জঙ্গল আর জঙ্গল সেই জঙ্গলের মাজতে আছে ভালপাওয়া মানুষের কারণে মঙ্গল কোনোবা যদি গার্লফ্রেন্ড আছে ইয়াত লৈ আহিব দেই পুরো একদম মস্তি কোনোবা একো নকয় আর টেনশন ফ্রি আর ইয়াত একটা বস্তু বহুত ভাল আছে কি ইয়াত ফটো চটো ক্লিক করলে বহুত ধুনিয়া ফটো উঠে দেই গোটেই পিনে আছে পুরো গ্রিনারি উঠার কারণে আপনার বহুত ধুনিয়া একটা ফটো ক্লিক হয় য'ত ফটো মারিব আপনার বহুত ধুনিয়া ধুনিয়া ফটো উঠিব এতিয়া আৰু কেইবাটাও ফটো মাৰিলোঁ তাৰপিছত ইয়াৰ পৰা ওলাই যাম এইবিলাক চব অৰুণাচলৰ ষ্টুডেণ্টকেইটা ইয়াৰ ছুটি টাইমত ইয়াত টাইম পাছ কৰি আছে বোটখন দেখিলে বহুত বেছি দুখ লাগে কি আগত বটিং আছিলে আজিকালি বটিংটো বন্ধ কৰি দিলে দেখিলে আৰু দুখ লাগে দেখাতকৈ নেদেখাটো ভাল আৰু ইয়াত আমি অলপ যাই কিনে এইটো এই তাত জুলিম অলপ জ্বলা এই অলপ ৰেষ্ট চুজ কৰিম তাৰপিছত ওলাই যাম ইয়াৰ বহুত বেছি গরম লাগি আসলে তার কারণে বহুত টাইম ঝুলনা ঝুলিছো দুটাই মিলি পুরো ঝুলিলো এতিয়া অল্প রেস্ট করে আসো আর
ইমান ডাঙৰ পাৰ্ক নহয়, বহুত সৰু সৰু পাৰ্ক হয়, আৰু তাৰ কাৰণে পূৰা পূৰি হৈ গ'ল। এতিয়া ওলাই যাম ইয়াৰ পৰা। হা মেহনত হৈ গ'ল ন, ইমান দাম ঝুলিছোঁ, মেহনতটো হ'বই। চব কলেজৰ ষ্টুডেণ্টকেইটা, স্কুলৰ ষ্টুডেণ্টকেইটা এইকেইটাই আছে মানুহ, আৰু বেছি বেলেগ মানুহ নাই। আৰু ডাঙৰ ডাঙৰ ল'ৰা ছোৱালী সেইডোখৰ ওপৰত আছিলে, তলত নাই। পোন্ধৰ আগষ্ট আহি আছিলে, তাৰ কাৰণে এই ছাৰবিলাক আহিছিলে। ছাৰবিলাক আহি কিনে আমাক হাতত ফ্লেগ দিলে গোটেইকেইটা মানুহক, আৰু তাৰপিছত এটা ফটো ক্লিক কৰি দিলে গোটেইকেইটা গ্ৰুপৰ। ফটো ক্লিক কৰাৰ পিছত আকৌ ফ্লেগকেইটা লৈ কিনে গুচি গ'ল। মনটো বহুত বেয়া লাগিলে, মই ভাবিছিলোঁ ফ্লেগকেইটা আমাক দিব, তাৰপিছত আমাক ফটো চটো মৰাৰ পিছত ফ্লেগকেইটা লৈ কিনে গুচি গ'ল। তাৰপিছত এটা দুটা মই ভাবিছিলোঁ ল'ম বাৰু, দিয়া নাই আমাক একো নাই। পোন্ধৰ আগষ্ট আহি আছিলে, তাৰ কাৰণে ফটো শ্বুট কৰিবলৈ আহিছিলে। বাছ ফটো শ্বুট হৈ গ'ল, তেওঁলোকে ওলাই গ'ল, আমিও ওলাই গৈছোঁ তাৰ পৰা। আৰু আপোনালোকে যদি ডিগবৈ যাব বিচাৰে আৰু ডিগবৈ পাৰ্ক চাব বিচাৰে, তেনেহ'লে আমাৰ এইখন ব্লগ চাব, তেনেহ'লে ডিগবৈ পাৰ্ক আপোনাৰ যাবলৈ দৰকাৰ নাই, আপুনি ইয়াৰ পৰা ভালকৈ চাব পাৰিব। মই যিমানটো পাৰিছোঁ গোটেইটো দেখাবলৈ চেষ্টা কৰিছিলোঁ। আৰু আপোনালোকৰ ভিডিঅ'খন ভাল লাগিলে লাইক কৰিব, শ্বেয়াৰ কৰিব, ছাবস্ক্ৰাইব কৰিব।